ৱেলকাম টু মাই ইউটিউব চেনেল। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত। এতিয়া আপোনাৰ মই চকত আছোঁ, ৰাণীগেটত আছোঁ, মানে পুৰা ৰাণীগেট খালী আছে। এতিয়া মই চকত আহিছোঁ, তো ইয়াৰে পৰা মই এতিয়া পাণ্ডু সেতু চাইডে যাম। এতিয়া আপোনাৰ বাজিছে 5:29 হৈছে, তো ইয়াৰে পৰা যাওঁ। আৰু যাব মোৰ লগত আছে কেইজনমান, তো আপোনালোকক দেখাই আছোঁ। পাণ্ডুত যাওঁ, পাণ্ডুৰ পৰা ক'ত যাওঁ আপোনাৰ ভিডিঅ'টো চাই থাকক, তাতে মই দেখাই আছোঁ। এতিয়া আমি যাবৰ কাৰণে ইয়াৰ পৰা ওলাইছোঁ। মোৰত পলম দা আছে, ভিন্দ আছে আৰু ৰফিক দা আছে। ইয়াৰ পৰা যাওঁ, আমি পাণ্ডুলৈ যাওঁ, তাৰ পিছত আপোনালোকক দেখাই আছোঁ বাকীখিনি। আমি এতিয়া আছোঁ আদাবাৰী। আদাবাৰী ৰাস্তা যদি কি ৰাস্তা বুলি কয় ৰফিক দা, এইটো তোৰ ঘূৰি পাৰে এইটো ন? অঁ, আমি ইফালে এতিয়া ভিতৰেদি গৈ আছোঁ। চাওক, মানুহ চাওক, চব মানে জগি ওলাই আহিছে গাড়ী মটৰ লৈ বাহিৰত। দেখা হৈছে এই মোৰ পিছপিনে দেখা পাইছে, এইটো ৰাস্তা এটা আছে। এই ৰাস্তাটো বন্ধ কৰি দিছে মানে কিবা, নহ'লে এই ৰাস্তাটোতে আমি আগত যাম বুলি ভাবিছিলোঁ, বাট এই ৰাস্তাটো বন্ধ হৈ আছে এতিয়া। তো আমি ইয়াতে অলপ আছোঁ, আৰু মেইন আপোনালোকৰ ভিউ পইণ্টটো মানে তাতে দেখুৱাই নাই, যিখিনিত মানে নতুন ৰাস্তা যিখিনি চবতকৈ মানুহ বেছি মানে এনেকুৱা হৈছে, মানে গুৱাহাটীৰ মানুহখিনি জগিং কৰিবৰ কাৰণে বঢ়িয়া হৈ গৈছে, মানে ৰাস্তাটো চবে জগিং কৰিব ওলাই আহিব পাৰে, মানে বঢ়িয়া ধুনীয়া জেগা হৈ গৈছে এইটো চাইড। তো দেখাই আছোঁ, আমি আছোঁ এতিয়া এই কামাখ্যা যোনটো নতুন ৰথটো বনাইছে তাতে অলপ আগতে। দেখা পাই যে সকলো পুৰা মানুহ ফুল হৈ আছে, কিছুমান এক্সাৰচাইজ কৰি আছে, মেক্সিমাম মানুহ ফুৰিব, ফটো উঠিব আহিছে। ভিউটো চাওক কিমান ধুনীয়া ভিউ এটা, মানে গুৱাহাটী মহানগৰৰ পুৰা ফুল গোটেই ভিউটো দেখা পায় আপোনাক, দেখা পাইছে।
চাইকেল চাইকেল পৰঠা আছত কমাম চাইকেল পৰঠা হাই পিনে হিফালে ডাইৰেক্ট সিধা গুচি যাওঁ আজি আপোনাৰ লগত যি দেখালোঁ মানে নতুন ৰাস্তাটো যেনেকৈ বনাইছে গোটেই ৰাস্তাটোকে দেখাইছোঁ আপোনাৰ যিখিনি মানে ভাল ভাল জেগা আছে তাৰে দেখাব লগা ৰাস্তাটো বেয়া হৈছে আগতকৈ মানে কমপ্লিট বনোৱা হোৱা নাই বনাই আছে বোকা বহুত হৈ আছে তো যিখিনি পাৰিছোঁ আপোনাৰ লগত দেখাইছোঁ আৰু বাকী দেখাই আছোঁ ক'ত যাওঁ কি কৰোঁ তো চাই থাকক ভিডিঅ'টো পৰঠা খাওঁ তাৰপিছত আৰু এতিয়া ঘৰত গৈ থাকোঁ।